নমস্কাৰ স্বাগতম জনাইছো বাতৰিলৈ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে বিশাল আৰু চুমিৰ বিৰুদ্ধে থকা যি গোচৰ তদন্ত কৰিব এছ আই টিয়ে এছ আই টি গঠন কৰা হৈছে বিশাল ফুকন বৰা চুমি বৰা এতিয়া পলাতক চুমি বৰাৰ এতিয়া কোনো খা খবৰ নাই চুমি বৰাৰ বিৰুদ্ধে থকা বিশালৰ বিৰুদ্ধে থকা গোচৰটোৰ তদন্তৰ বাবে এছ আই টি গঠন কৰা হৈছে আই জি পি সংযুক্তা পৰাশৰ নেতৃত্বত এই সাতজনী এছ আই টি গঠন কৰা হৈছে এছ আই টিত আছে অপৰাধ শাখাৰ ডিব্ৰুগড়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সৃজল আগৰৱালা ইফালে এছ এছ আই টি তিনিজন আৰক্ষী পৰিদৰ্শক দুজন চি আই ডিৰ আৰক্ষী অধীক্ষক আছে সংযুক্ত পৰাশৰৰ নেতৃত্বত কৰিব বিশাল চুমিৰ গোচৰৰ তদন্ত আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে এছ আই টি গঠন কৰা হৈছে এছ আই টিয়ে তদন্ত আৰম্ভ কৰিব এটা ডাঙৰ কেলেংকাৰী হাজাৰ হাজাৰ কোটি টকীয়া এটা কেলেংকাৰী এতিয়াও বিশাল ফুকনক জেললৈ প্ৰেৰণ কৰা হৈছে কিন্তু চুমি বৰাৰ খা খবৰেই নাই বিশাল সুমির বিৰুদ্ধে থাকা গোসরের তদন্ত বাবে এস আই টি গঠন করা হয়েছে আই জি পি সঞ্যুক্তা পরাশর নেতৃত্বত সাতজনী এস আই টি গঠন করা হয়েছে এস আই অপৰাধ অপরাধ শাখার ডিব্রুগড় অতিরিক্ত আরক্ষী অধীক্ষক সৃজল আগরওয়ালা এস টি তিনজন আরক্ষী পরিদর্শক আছে দুজন সি আৰক্ষী আরক্ষী অধীক্ষক আছে আৰু ট্ৰেডিং কেলেংকাৰীৰ তদন্ত কৰিবলৈ ই ডি আৰু আয়কৰ বিভাগলৈ চিঠি লিখিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰয়োজনত চি বি আইক হস্তান্তৰ কৰা হ'ব এই তদন্তৰ দায়িত্ব আৰু এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে অভিযোগ যিখিনি আছে এই এই গোটেই প্ৰক্ৰিয়াটোৰ তদন্ত কেনেকৈ হ'ব মুখ্যমন্ত্ৰীয়ে কিছু কথা স্পষ্ট কৰিছে অভিনেতাই হওক অথবা অভিনেত্ৰী ট্ৰেডিঙৰ লগত জড়িত প্ৰতিগৰাকী অভিযুক্তক গ্ৰেপ্তাৰ কৰা হ'ব বুলি সকিয়নি দিছে মুখ্যমন্ত্ৰীয়ে আৰক্ষী কঠোৰ ব্যৱস্থা লোৱাৰ লগতে ঘটনাৰ তদন্তৰ বাবে এছ আই টি গঠনৰ নিৰ্দেশনাও যিহেতু মুখ্যমন্ত্ৰীয়ে দিলে ইতিমধ্যে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ট্ৰেডিং কাণ্ডক লৈ এছ আই টি গঠন কৰিছে চি আই টিয়ে মই যেতিয়াই সাংবাদিকক লগ পাওঁ এগৰাকী বিশেষ অভিনেত্ৰীৰ কথাও মোক সুধে মই অৱশ্যে কোনো ব্যক্তিৰ বিৰুদ্ধেও কব নোখোজো আৰু মই ব্যক্তিগতভাৱে ঘটনাটো চোৱাও নাই কিন্তু পুলিচক মই নিৰ্দেশ দিছো অভিনেতাই হওঁক অভিনেত্ৰীয়ে হওঁক বা আন কোনোবাই হওঁক ট্ৰেডিঙৰ লগত জড়িত প্ৰত্যেকগৰাকী ব্যক্তিকে আমি গ্ৰেপ্তাৰ কৰিব লাগিব আমি অসম পুলিচক এটা এছ আই টি গঠন কৰিব দিছো যাতে এই ধৰণে মানুহৰ পৰা টকা সংগ্ৰহ কৰা প্ৰত্যেকজন ব্যক্তিক আমি গ্ৰেপ্তাৰ কৰিব পাৰো কিছুদিন আগতে এটা এনেকুৱা ট্ৰেডিং কোম্পেনীয়ে মোক অনুৰোধ কৰিলে যে এক কোটি টকা আমি চি এম ৰিলিফ ফাণ্ডত দিব খোজো মোৰ সন্দেহ হ'ল যে এক কোটি টকা ডেকা লৰা কেইজনে কিয় দিব খুজিছে চি এম ৰিলিফ ফাণ্ডত তেওঁলোকে টকাই বা ক'ৰ পৰা পালে তেওঁলোকৰ বিষয়ে কিছু খবৰ সংগ্ৰহ কৰিলোঁ লগে লগে মোৰ সন্দেহ হ'ল পুলিচক ঘটনাটোৰ তদন্ত কৰিব দিলোঁ আজি এতিয়া ঘটনাটো বিয়াগুম ঘটনালৈ পৰিগণিত হৈছে মই আশা কৰোঁ পুলিচে ক্ষীপ্ৰতাৰে তদন্ত কৰিব আৰু ব্যৱস্থাও ল'ব কিন্তু লগে লগে আমি এই ঘটনাটোৰ তদন্ত কৰিবলৈ এনফৰ্চমেণ্ট ডাইৰেক্টৰ প্ৰৱৰ্তক নিৰ্দেশালয় আৰু ইনকাম টেক্স ডিপাৰ্টমেণ্টলৈকেও চিঠি লিখিছো আৰু মোৰ পৰ্যায়তো মই এই বিষয়ে উচ্চ পদস্থ বিষয়াসকলৰ লগত টেকআপ কৰিম আৰু কিছুদিন তদন্তৰ পিছত যদি মোৰ মনে ধৰে যে ইয়াত আন্তঃৰাজ্যিক চক্ৰও জড়িত আছে বা অসম পুলিচে তদন্ত কৰিবৰ বাবে টেকনিকেলি ইকুইপ নহয় প্ৰয়োজন সাপেক্ষে এই ঘটনাটো চি বি আইৰ হাতলৈ গতাই দিবৰ বাবেও আমি সাজু হৈ আছো চুমি বৰাৰ ডিব্ৰুগড়ৰ বাসগৃহত আৰক্ষীৰ ধাৰাবাহিক অভিযান চলিছে বাণীপুৰৰ সাত নম্বৰ বাইলেনত থকা চুমি ৰাজীৱৰ ঘৰত অভিযান চলিছে আৰক্ষীৰ ছটা দিনে চলা আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে বহু মূল্যৱান সামগ্ৰী আৰক্ষীয়ে জব্দ কৰিছে দামী দামী পাৰ্চ আৰু বহু নথি পত্ৰ দিনে নিশাই চুমিৰ ঘৰত আৰক্ষীয়ে অভিযান কৰিছে আৰক্ষীৰ জেৰাৰ সন্মুখীন হ'ব পাৰে ডিব্ৰুগড়ৰ একাংশ চিকিৎসকো সেই তালিকা এখনো আৰক্ষীয়ে প্ৰস্তুত কৰিছে কিয়নো বিশালে তেনেকুৱা কিছু চিকিৎসকৰ নাম লৈছে বুলি পোহৰলৈ আহিছে ট্ৰেডিঙত বিনিয়োগৰ বাবে বিশালক জেৰাৰ সময়ত বহু কৰিছে আৰক্ষীয়ে বিশালৰ ভাষ্যৰ ভিত্তিতে চিকিৎসকৰ দীঘলীয়া তালিকা প্ৰস্তুত কৰা হ'ব লিষ্টেড চিকিৎসকক সোধা পোছাৰ বাবে আৰক্ষীয়ে তলব কৰাৰ সম্ভাৱনা আছে সাতটা দিনে পলাতক অৱস্থাত আছে চুমি আৰু তাৰ্কিক বৰা আৰু পলাতক অৱস্থাত আছে চুমিৰ ভাতৃ ৰাজীৱ বৰা আৰু বয়েক জিংকিক বিশ্বকর্মা পূজার সময় আনহাতে বিশালের বাবে আহিল হৈ এখন রেঞ্জ রোভার বাহন এখন বিশালে সেইখান আগধন দি বুক করেছিল বুকিং করে থৈছিলে এখন রেঞ্জ রোভার আহি পাব কেতিয়া পাব থানাতে সম্ভবত তেনেকুৱা রাখব অনুমান করা হয়েছে যেহেতু ডর কেলেঙ্কারি এটা সংঘটিত হয়েছে সুমি বরা সাতটা দিন হল সুমি বরার কোনো খা খবৰ নাই কি বিচারি আছে চমন দিছে সুমি বরার খা খবৰ নাই আনহাতে বিশাল ফুকনৰ পৰা এখন তালিকা আরক্ষী পাই প্রস্তুত করেছে সেই হৈছে চিকিৎসকর তালিকা সেই চিকিৎসক সকলও এটা সোধা পোসা কৰি। পাৰে বা তেওঁলোককো প্ৰশ্ন কৰিব পাৰে তদন্তকাৰী আৰক্ষীয়ে ইফালে কৰিমগঞ্জত অনলাইন ট্ৰেডিঙৰ নামত ধন লোটৰ ঘটনা আন এটা মহম্মদ চাকিৰ নামৰ যুৱকৰ বিৰুদ্ধে অনলাইন ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা কৰাৰ অভিযোগ উঠিছে অনলাইন ট্ৰেডিঙত বিনিয়োগৰ নামত লুটিছিল প্ৰায় দুশ কোটি টকা দুশ কোটি টকাৰ আন এক লোটৰ ঘটনা কৰিমগঞ্জৰ বহুজনৰ পৰাই এই ধন সৰকাই নিছিল ঘটনাৰ আঁৰত যুৱ কংগ্ৰেছৰ সভাপতি জুবেৰ আলম জড়িত থকাৰো অভিযোগ উখাপন হৈছে ঘটনা সন্দৰ্ভত কৰিমগঞ্জ আৰক্ষীয়ে ইতিমধ্যে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে প্ৰবঞ্চক চাকিৰে ক'লা টকা নি লগাইছিলে অনলাইন ট্ৰেডিঙত আৰু সেয়েহে লাখ লাখ টকা হেৰুৱাই এই সন্দৰ্ভত কোনেও অভিযোগ দিয়া নাই বুলিও এটা কথা পোহৰলৈ আহিছে ট্ৰেডিঙৰ নামত জালিয়াতি কৰি ক্ৰয় কৰিছিলে বহু বিলাসী গাড়ী পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বিলাসী বাহনসমূহ গুৱাহাটীত বিক্ৰী কৰিছিলে চাকিৰে নিশা কৰিমগঞ্জৰ বাকৰশালত থকা ছবি কৰবি চাকিৰৰ ক্ষমা কৰিব চাকিৰৰ ঘৰত আৰক্ষীয়ে চলাইছে এতিয়া অভিযান আৰু অভিযানৰ সময়তো কোনো ধৰণৰ তেনেকুৱা বিশেষ নথি পত্ৰ নাপালে কিন্তু আৰক্ষীয়ে কেইবাদিনো আগতেই আত্মগোপন কৰিছিলে চাকিৰ এণ্ড কোম্পানীৰ গোটেই সদস্যসকলে হয় গীতাশ্ৰী আচলতে এই যে চাকিৰ মহম্মদ কৰিমগঞ্জত কিন্তু বহুদিনৰ পৰাই অনলাইন কৰি আছিলে আৰু কিন্তু টকা লগাইছিলে তেওঁলোকেও কিন্তু বৰ্তমানলৈকে কোনো অভিযোগ দাখিল কৰা নাই

বিলাসী বাহন সমূহ আসে বিভিন্ন নামী দামি কোম্পানির আহ লাখ সত্তর লাখ আনকি কোটি টাকা বাহন আছে এই সমূহ বাহন গুটি কেটা গাহাতিত বিক্রয় করে তো আমি যিমানখিনি জানিব জানি পাইছো কলকাতার আশ্রয় লই আছে

যুব কংগ্রেসৰ সভাপতি জুবন ৰেনামৰ নাম পহৰ আহি আছে কিন্তু আর কি কিন্তু এইবিলা কিন্তু এতিয়াও জনাব জনাব আমাক জনা নাই আৰু কিহ অকল তথ্যতে গোপন ৰাখিবলৈ চেষ্টা কৰিছে যেতিয়া তদন্তৰ কথা আছে বহুত নাম আছে হয়তো তো কৈছে কিন্তু এতিয়া ইমোত কবন বিচাৰে তদন্তৰ হাতত পলাই যাব পাৰে গতিকে কিন্তু কোনে কোনে আছে আসলতে কেবল দেখা গৈছে যে করিমই জারক কি একমাত্র সাকির মোহাম্মদর নামে নামতে গুসর রুজু করেছে আর এয়ার ভিত্তিতে তদন্ত চলাই আছে গতিকে আন প্রায় আট দশজনের নাম লোকমুখত শুনা গিয়ে আছে কিন্তু আরক্ষী কিন্তু একু সদরি করা নাই গীতা ধন্যবাদ জ্ঞাপন করেছো আমাকে এখানে আপডেট আপনি জানালে গরিশ ভুৱা নথিৰে বাহন পঞ্জীয়ন কৰি গ্ৰেপ্তাৰ হৈছে চিৰাঙৰ দ্বিতীয় পৰিবহণ বিষয়া দীপক পাটোৱাৰীক গ্ৰেপ্তাৰ কৰা হৈছে বগাইগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু দ্বিতীয় দীপকক লগত লৈ এতিয়া গুৱাহাটীৰ ঘৰত বগাইগাঁও আৰক্ষীৰ অভিযান চলিছে দীপকৰ ৰিহাবাৰী আৰু ঊলুবাৰীত থকা ঘৰত অভিযান কৰিছে বঙাইগাঁৱৰ দ্বিতীয় হৈ থকাৰ সময়তে দীপক পাটোৱাৰীয়ে কৰিছিলে দুৰ্নীতি অনলাইনযোগে পঞ্জীয়ন অনুমোদন কৰিছিলে ডিলিং আচিষ্টেণ্ট আৰু ডি টি অ' ভুৱা নথি পত্ৰৰ সৈতে পঞ্জীয়ন কৰিছিলে প্ৰায় চাৰি শতাধিক বাহন চাৰিশ সোতৰখন তেনে বাহন পঞ্জীয়ন কৰা বুলি এটা বৃহৎ কল কেলেংকাৰীৰ কথা এটা পোহৰলৈ আহিছে কেলেংকাৰীৰ অভিযোগ উখাপন হৈছে দীপক পাটোৱাৰীৰ বিৰুদ্ধে ভুৱা নথিৰে লক্ষ্বীপৰ বাহনবোৰৰো পুনৰ পঞ্জীয়ন কৰাৰ অভিযোগ আছে ইফালে ডিলিং আচিষ্টেণ্টৰ বিৰুদ্ধেহে দোষ ঠেলিছে ডি টি অ' দীপক পাটোৱাৰীয়ে তদন্তৰ বাবে বঙাইগাঁৱলৈ লৈ যোৱা হৈছে পৰিবহণ বিষয়া দীপক পাটোৱাৰীক

দিলীপ দীপক পাটোৱাৰী আৰু দীপক পাটোৱাৰী আজি দেওবাৰ আছিলে আৰু তেওঁ গুৱাহাটীৰ বাসগৃহত আছিলে তেনে অৱস্থাত অতি গোপনে বঙাইগাঁৱৰ পৰা অহা এটা দলে তেওঁৰ গুৱাহাটীৰ ৰিহাবাৰী আৰু উলুবাৰীৰ দুটাকৈ বাসগৃহত অভিযান চলাই কেইবাটাও মোবাইল হেণ্ডছেট জব্দ কৰিছে বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ জব্দ কৰিছে কিন্তু শেহতীয়াকৈ যিটো খবৰ আমি লাভ কৰিছো যে এগৰাকী ডিলিং এচিষ্টেণ্টৰ নামেই গোটেই কাহিনীতে নাম প্ৰকাশ পাইছে আৰু দিল্লীৰ এচিষ্টেণ্টগৰাকীয়ে গোটেই অনলাইনৰ জৰিয়তে যিসমূহ আহ এই যি পঞ্জীয়নৰ যিসমূহ লিংক থাকে সেই লিংকসমূহ দ্বিতীয় পঠাইছিলে আৰু কেলেংকাৰীত কেৱল দ্বিতীয় নহয় ডিলিং এচিষ্টেণ্ট হওক বা এম বি এ পৰ্যায়ৰ যে বিষয়া জড়িত হৈ আছে সেয়া প্ৰায় এটা প্ৰাথমিক অনুসন্ধানৰ তথ্য প্ৰকাশ পাইছে গতিকে পৰৱৰ্তী সময়ত এটা দীঘলীয়া এটা চক্ৰ গ্ৰেপ্তাৰ যে হব বা আৰক্ষী জালত যে পৰিব সেয়া প্ৰায় নিশ্চিত কিন্তু এই মুহূৰ্তত মই পুনৰ দৰ্শকসকলক ইয়াত সেই খবৰটো জনাইছো যে বহু বাহন অহিৰাজ্য বহু কাষন বঙাইগাঁও বা চিৰাং জিলাত ৰেজিষ্ট্ৰেশ্যন কৰা হৈছিলে আৰু দ্বিতীয় দিলীপ পাটোৱাৰী বা দীপক পাটোৱাৰী নেতৃত্বতে এই ঘটনা সংঘটিত হোৱাৰ তথ্য প্ৰকাশ পাইছে গতিকে বিভিন্ন এছিষ্টেণ্ট গৰাকীক যদি আমি গোটেই তদন্তৰ আওতাত যদি আৰক্ষী আনে তেতিয়াহ'লে গোটেই তথ্যখিনি কিন্তু স্পষ্টভাৱে প্ৰকাশ পাব গীৰাশ্ৰী ধন্যবাদ জ্ঞাপন কৰিছো দীপাংকৰ আৰু ৰাজ্যত বৰ্তমানো জিলা পৰিবহণ কাৰ্যালয়ত অব্যাহত আছে দালাল ৰাজ বঙাইগাঁও জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ পৰা দুই দালালক আটক কৰা হৈছে যোগীগোপা আৰক্ষীৰ জালত পৰিছে আয়ুবালি আৰু মুস্তাফা ওৰফে ৰিংকু যোগীগোপাৰ পৰা দ্বিতীয় কাৰ্যালয়ৰ এই দুই দালালক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত দুই দালালক বৰ্তমান জেৰা আৰক্ষীয়ে অব্যাহত ৰাখিছে আজি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ নিৰান্নব্বৈ সংখ্যক উপজা দিন ৰাজ্যৰ বিভিন্ন ঠাইত সুধাকণ্ঠৰ জন্ম দিৱসটি আয়োজন কৰা হৈছে কলাক্ষেত্ৰত ভূপেন হাজৰিকা ন্যাসে সুধাকণ্ঠ সোঁৱৰি সমন্বয় দিৱস হিচাপে কাৰ্যসূচীৰ আয়োজন কৰিছে সমন্বয় দিৱস পালন কৰিছে দুদিনীয়াকৈ ণ্ঠক স্মৰণ কৰা হৈছে ইপিনে জালুকবাৰীত থকা সুধাকণ্ঠৰ সমাধি ক্ষেত্ৰত ৰাজ্য চৰকাৰে সুধাকণ্ঠৰ জন্ম দিৱস উপলক্ষে বিশেষ অনুষ্ঠান পাতিছে ইপিনে দীঘলী পুখুৰীৰ পাৰত সদৌ অসম ছাত্ৰ সন্থাই প্ৰতি বছৰৰ দৰে এইবেলিও বিশেষ অনুষ্ঠানৰ আয়োজন কৰিছে আৰু জালুকবাৰীস্থিত সুধাকণ্ঠৰ সমাধিক্ষেত্ৰত ৰাজ্য চৰকাৰৰ বিশেষ অনুষ্ঠানত উপস্থিত থাকে সাংস্কৃতিক জগতৰ পৰা আৰম্ভ কৰি চৰকাৰৰ প্ৰতিনিধি বহুকেইগৰাকী উপস্থিত থাকে আৰু ইফালে ভূপেন হাজৰিকা সাংস্কৃতিক ন্যাসৰ উদ্যোগত অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগ আৰু শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ সমাজৰ সহযোগত দুদিনীয়া কাৰ্যসূচীৰে সমন্বয় দিৱস উদযাপন কৰা হৈছে সমান্তৰালকৈ এই বৰ্ষৰ পৰাই সুধাকণ্ঠৰ জন্ম শতবৰ্ষ উদযাপনৰো প্ৰস্তুতি আৰম্ভ হৈছে অনুষ্ঠানৰ আৰম্ভণিতে পুৱাই নিৰান্নব্বৈখন পতাকা উত্তোলন কৰা হয় মূল পতাকা উত্তোলন কৰে শিক্ষামন্ত্ৰীয়ে প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্ত উপস্থিতিৰ লগতে কেইবাগৰাকীও বিশিষ্ট কবি অভিনেতা সাহিত্যিক চিকিৎসক সাংবাদিকে ভূপেন হাজৰিকা এক বিশ্বজনীন সত্তা তেখেত এজন বিশ্বৰ নাগৰিক আছিল এজন অসমৰ নাগৰিক বিশ্বৰ নাগৰিক হয় সমগ্ৰ মানৱ জাতিৰ কাৰণ হৈছে বাৰ্তা যাব পৰাটো আমাৰ মানৱ জীৱনৰ কাৰণে সি সদায় এটা সঞ্জীৱিত হৈয়ে থাকিব একেধৰণে বিশ্ব বৰ্ণ শিল্পীগৰাকীয়ে কৌশল আজিটোৰ প্ৰজা দিনত মন্ত্ৰী বিমল বৰাই বিশ্ববি গণশিল্পী সুধাকণ্ঠ ভাৰত ৰত্ন ভূপেন হাজৰিকাদেৱৰ আজি আঠান্নব্বৈ সংখ্যক জন্মবাৰ্ষিকী তেখেতৰ জীৱনজোৰা যি কীৰ্তি সেই কীৰ্তি কেতিয়াও এটা জীৱনত কোনো মানুহেই কৰাটো সম্ভৱ নিশ্চয়ভাৱে নহয় কাৰণ তেখেত একেধাৰে গীতিকাৰ সুৰকাৰ শিল্পী কবি চিত্ৰ নিৰ্মাতা এনে বহু অভিধা আছে যি অভিধা হয়তো এই মুহূৰ্তত আমি মাত্ৰ এনেধৰণেই বিভূষিত কৰিব পাৰোঁ কিন্তু তেখেতৰ সৃষ্টিৰাজিয়ে এনে বহু বিষয় মানুহৰ কাৰণে প্ৰকৃতিৰ কাৰণে জীৱ জগতৰ কাৰণে উন্মেষণ কৰি থৈ গৈছে যিসমূহ গভীৰ অন্তৰ্দৃষ্টিৰে উপলব্ধি নকৰিলে হয়তো সেই কথা বতৰাবিলাক কেতিয়াও এনেধৰণে প্ৰকাশ কৰাটো সম্ভৱ হ'ব নোৱাৰে কাৰণ ভূপেন্দ্ৰাই কেতিয়াবা যদি বজ্ৰৰ গৰ্জনৰ উদাত্ত কণ্ঠ বিচাৰিছিলে কেতিয়াবা ধুমুহাৰ শক্তি বিচাৰিছিলে পুৱাৰ দিগন্তৰ যি উদাৰতা সেই উদাৰতাকো তেখেতে তেখেতৰ কাম্য বুলি কৈছিলে মহাকাশৰ বিশালতাক তেখেতৰ নিজৰ মনৰ মাজত তুলনা কৰিব বিচাৰিছিলে নিৰৱধি বৈ থকা বুঢ়া লুইতৰ দুয়ো পাৰে থকা মানুহৰ কথাও কৈছিলে এই দুই পাৰত অৱস্থিত এই জালুকবাৰীৰ এই বিশ্ববিদ্যালয় প্ৰতিষ্ঠাৰ সময়ত সমগ্ৰ অসমখনক জিলিকাব বুলি তেওঁ মনত কল্পনা কৰিছিলে এনে কোনো বিষয় নাই যিবিলাক বিষয় ভূপেন দাৰ গীতত স্থান পোৱা নাছিল ভলগাৰ পৰা মিচি চিপি লৈ গতিকে ইমান বহল উদাৰ বিশাল ব্যক্তিত্বৰ এইগৰাকী ব্যক্তিক মই ভাবোঁ যোগে যোগে নৱ প্ৰজন্মই আমি স্মৰণ কৰা উচিত আৰু দীঘলী পুখুৰীৰ পাৰত আচুৰ যি কাৰ্যসূচী উদ্দীপনা আয়োজন কৰা হৈছে আচুৱে আজি বিস্তৃত কাৰ্যসূচী আৰম্ভ কৰিছে ইতিমধ্যে পুৱাৰ ভাগৰে পৰা দীঘলী পুখুৰীৰ পাৰ ইয়াৰ সৈতে বিদায় ল'ম নমস্কাৰ